নমস্কাৰ, পুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। মই ঋতুস্মিতা, আহিছোঁ প্ৰথমটো খবৰৰ মাজলৈ। কাইলৈ লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ৰাজ্যকে ধৰি দেশৰ 10 ৰাজ্য, 2 কেন্দ্ৰীয়শাসিত অঞ্চলত এই নিৰ্বাচন অনুষ্ঠিত হ'ব। মুঠ 93খন আসনৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। গুজৰাটৰ 25টা, কৰ্ণাটকৰ 14টা, মহাৰাষ্ট্ৰৰ 11টা, উত্তৰ প্ৰদেশৰ 10, মধ্যপ্ৰদেশৰ 9, ছত্তীশগড়ৰ 7, বিহাৰৰ 5 আৰু পশ্চিমবংগ, অসমৰ উভয়ৰে 4টাকৈ, গোৱা, দাদ্ৰা নগৰ হাভেলি, দমন আৰু দিউৰ 2টাকৈ সংসদীয় সমষ্টিত হ'ব নিৰ্বাচন। কাইলৈ অধিসূচনা জাৰি কৰা হ'ব সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ। সপ্তম পৰ্যায়ত দেশৰ 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয়শাসিত অঞ্চলত এই নিৰ্বাচন অনুষ্ঠিত হ'ব। মুঠ 57খন লোকসভা আসনৰ বাবে হ'ব নিৰ্বাচনৰ ভোটগ্ৰহণ। উত্তৰ প্ৰদেশ আৰু পঞ্জাৱৰ 13খনকৈ, পশ্চিমবংগৰ 9খন, বিহাৰৰ 8খন, উৰিষ্যাৰ 6খন, হিমাচল প্ৰদেশৰ 4খন, ঝাৰখণ্ডৰ 3, কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ 1খন আসনত হ'ব নিৰ্বাচন। 14 মে'ত মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন আৰু 1 জুনত অনুষ্ঠিত হ'ব সপ্তম পৰ্যায়ৰ নিৰ্বাচন। লোকসভা নিৰ্বাচনৰ সপ্তম তথা অন্তিম পৰ্যায়ৰ বাবে কাইলৈ অধিসূচনা জাৰি কৰা হ'ব। এই পৰ্যায়ত 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57খন লোকসভা আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব। সপ্তম পৰ্যায়ত উত্তৰ প্ৰদেশ আৰু পঞ্জাৱৰ 13খনকৈ, পশ্চিমবংগৰ 9খন, বিহাৰৰ 8খন, উৰিষ্যাৰ 6খন, হিমাচল প্ৰদেশৰ 4খন, ঝাৰখণ্ডৰ 3খন আৰু কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ 1খন আসনৰ বাবে এই নিৰ্বাচন অনুষ্ঠিত হ'ব। সপ্তম পৰ্যায়ৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন হৈছে 14 মে'। 1 জুনত সপ্তম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। পৰ্যটকৰ বাবে বন্ধ মানস ৰাষ্ট্ৰীয় উদ্যান। 20 মে'ৰ পৰা হাতী ছাফাৰী আৰু ৰিভাৰ ৰাফটিং বন্ধ উদ্যানখনত। 5 জুনৰ পৰা ৰাষ্ট্ৰীয় উদ্যানখনত বন্ধ জীপ ছাফাৰী। পৰৱৰ্তী জাননী নিদিয়া পৰ্যন্ত বন্ধ থাকিব উদ্যানখনৰ প্ৰৱেশদ্বাৰ আৰু উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক সুমন মহাপাত্ৰই ঘোষণা কৰিছে এই কথা। পুনৰ বন্ধ গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰীসেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে বন্ধ কৰি দিয়া হৈছে ফেৰীসেৱা। জলস্তৰ বৃদ্ধিৰ ফলত বুৰ গৈছে ৰেম্পসমূহ। ৰেম্পসমূহৰ মেৰামতিৰ পাছতহে পুনৰ আৰম্ভ হ'ব ফেৰীসেৱা। বিগত কেইবাদিনো ধৰি অহা বৰষুণৰ বাবে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। পুনৰ বন্ধ গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰীসেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে বন্ধ কৰি দিয়া হৈছে ফেৰীসেৱা। জলস্তৰ বৃদ্ধিৰ ফলত বুৰ গৈছে ৰেম্পসমূহ। ৰেম্পসমূহৰ মেৰামতিৰ পাছতহে পুনৰ আৰম্ভ হ'ব ফেৰীসেৱা। বিগত কেইবাদিনো ধৰি অহা বৰষুণৰ বাবে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, যাৰ বাবে এতিয়া পুনৰ বন্ধ কৰি দিয়া হৈছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰীসেৱা। এইকেইটা সময় হৈছে ক্ষন্তেক বাণিজ্যিক বিৰতি।
Join BSc Nursing NGNM at St. Martha Institute of Nursing Guwahati under SM Group of Institutions. Join BSc Nursing NGNM at St. Martha Institute of Nursing Guwahati under SM Group of Institutions. উভতি আহিছোঁ বাতৰিৰ মাজলৈ। মিনি ইণ্ডিয়া ৰূপে খ্যাত ডিফুৰ এখন বিশেষ বিহু, জাতি জনগোষ্ঠীৰ একতাৰ প্ৰতীক ডিফু কেন্দ্ৰীয় বিহু সমিতি কাৰ্বি পাহাৰৰ সদৰ ডিফুত বিগত 67টা বছৰে উদযাপন কৰি অহা হৈছে এই বিশেষ বিহুখন। কাৰ্বি পাহাৰৰ সদৰ ডিফুত 67টা বছৰে উদযাপন হৈ আহিছে এখন বিশেষ বিহু। পাহাৰীয়া জিলাখনত বসবাস কৰা কাৰ্বি, ডিমাছা, তিৱা, শিখ, বেংগলী, মাৰোৱাৰী, নেপালী আদি জাতি জনগোষ্ঠীক একত্ৰিত কৰি কেন্দ্ৰীয় বিহু সমিতিৰ লগত নিজ নিজ পতাকাৰ সৈতে 28খন পতাকা উত্তোলিত হৈ আহিছে ডিফু ক্লাবৰ চৌহদত। নিজ নিজ জাতিৰ জাতীয় পোচাক পৰিহিত এইসকল সংস্কৃতিপ্ৰেমী লোকে নিজৰ স্বকীয়তা বজাই ৰখাৰ লগতে ৰাজ্যৰ জাতীয় উৎসৱৰ সৈতে বিলীন হৈ পৰা পৰিলক্ষিত হয়। 5 মেৰ পৰা 6 মেলৈ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত ডিফু কেন্দ্ৰীয় বিহুত বহু আকৰ্ষণীয় প্ৰতিযোগিতাৰ লগতে আয়োজন কৰা হৈছে সাংস্কৃতিক অনুষ্ঠানৰ। ডিফু কেন্দ্ৰীয় বিহু সমিতিৰ সাধাৰণ সম্পাদক শ্ৰীযুত অসীম কবিতা দেৱ, বিত্ত সম্পাদক নীতি চৰণ মই জনাইছোঁ, আৰু ডিফু কেন্দ্ৰীয় বিহু সমিতিৰ তৰফৰ পৰা আপোনাসবৰ সকলোৰে বিদিত যে অতিকৈ চেনেহৰ মুগৰে মুগুৰা, তাতোতকৈ চেনেহৰ মাকো, তাতোতকৈ চেনেহৰ দুহাগৰ বিহুটো নাপাতো তোমালোকৰ থাকে। ডিফুৰ পৰা তনু মজুমদাৰৰ ৰিপৰ্ট, এনিভাৰত 24। এবাৰ গৰু চুৰিত নামিল স্কুলীয়া ছাত্ৰ। ৰাইজে হাতেলোতে ধৰি গৰু চুৰকেইটাক গতাই দিয়া আৰক্ষীক তিনিচুকীয়া জিলাৰ পানীতোলা বৰুৱাহোলা গাঁৱত এই ঘটনা সংঘটিত হৈছে। তিনিচুকীয়া জিলাৰ পানীতোলা বৰুৱাহোলা গাঁৱত গৰু চুৰৰ আতংক। গৰু চুৰ হোৱা ঘটনাক কেন্দ্ৰ কৰি পানীতোলাৰ বৰুৱাহোলা গাঁৱত সৃষ্টি হয় হুলস্থূলীয়া পৰিৱেশ। গোমাফিয়াই কণ কণ বিদ্যালয়ৰ ছাত্ৰক টকাৰ প্ৰলোভন দি গৰু চুৰি কাৰ্যত নমোৱাৰ অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় ৰাইজে। স্থানীয় ৰাইজে তিনি স্কুলীয়া ছাত্ৰক গৰু চুৰি কৰা অভিযোগত হাতে লোটে ধৰি পানীতোলা আৰক্ষী চকীত চমজাই দিয়ে। চুৰকেইটা 18 বছৰ কম বয়সৰ বুলি জানিব পৰা গৈছে। বৰুৱাহোলাৰ যি আমাৰ দাঁতিকাষৰীয়া অঞ্চলবিলাকত আজি বহুদিনৰ পৰা এই গৰু চুৰি কাৰ্য চলি আছে। এই চুৰি কাৰ্যত আমাৰ অঞ্চলৰ খুব কম বয়সে স্কুলত পঢ়ি থকা আদি কৰি বিভিন্ন ধৰণৰ ল'ৰা জড়িত হৈ আছে। এই জড়িত হোৱা ল'ৰাকেইজনক আমি ইতিমধ্যে ধৰি আনি থানাত গতাইছোঁ, আৰু এনেধৰণৰ অবৈধ কাৰ্যসূচীৰ লগত সেই সৰু সৰু ল'ৰাৰ ব্যৱহাৰ কৰি যিকেইজন গৰু মাফিয়াই সিহঁতক গৰু চুৰ কাৰ্যত জড়িত কৰাইছে সিহঁতৰো আমাৰ থানাত নাম কৰিছে, আৰু সিহঁতৰ বিৰুদ্ধে আমি অনাগত দিনত সিহঁতৰ বিৰুদ্ধে আমি থানাত গোচৰ সিহঁতৰ নামসমূহ গোচৰ কৰাম, আৰু সিহঁতক থানাৰ লগত গাঁৱৰ ৰাইজৰ লগত জড়িত হৈ সিহঁতৰ ঘৰে ঘৰে গৈ সিহঁতৰ গৰু মাফিয়াসকলৰ লগত ঘৰত গৈ উঠাই আনি আমি থানাত জমা দিয়াৰ ব্যৱস্থা কৰিম। আৰু আজি ইমান দিনৰ পৰা যি গৰু চুৰ কাৰ্য চলি আছে এনেধৰণৰ গৰু চুৰ কাৰ্য আমি ৰাইজে পানীতোলাবাসী ৰাইজে আমি অবৈধ গৰু কাৰ্যসূচী গৰু চুৰ কাৰ্য চলিবলৈ দিয়া নহ'ব, এই আমি আপোনালোকৰ মাধ্যমৰ লগত জনাব বিচাৰিছোঁ। নৱপ্ৰজন্মই যি ধৰণে কাম কাজত আকৰ্ষিত হ'ব লাগিছিল তাৰ বিপৰীত আমি দেখা পাইছোঁ, আজি এখন বিপৰীত ছবি দেখা পাইছোঁ। ইমান সৰু সৰু ল'ৰা ছোৱালীবিলাকে এনেকুৱা এটা কাম কৰিবলৈ আগবাঢ়িছে, গৰু চুৰ এটা ভাবিব নলগীয়া ঘটনাবিলাক সংঘটিত হৈছে। আচলতে তাতো এটা সমাজখন আমাৰ কিছুমান যদি আমি ইয়াৰ কাৰকবিলাক বিচাৰিবলৈ যাওঁ, কিন্তু ইয়াত আমি এই নৱজন্ম দোষাৰোপ কৰিলেই নহ'ব, আমি তাৰ আচল কিৰণবিলাক যদি উদ্ধাৰ কৰিব যাওঁ, ইয়াত আচলতে কিছুমান ৰোগ বৰালি সোমাই আছে, নোহোৱা নহয়, তেনেকৈ ক'ব লাগিব। আচলতে তেওঁলোক অতি সৰু ল'ৰাখিনি এইটো কি কাৰণে আকৰ্ষিত হৈছে এইটো এটা বিচাৰ্যৰ বিষয়ে। আমি ভাবোঁ ইয়াৰ আঁৰত যিখিনি আছে, কিন্তু এটা নৱপ্ৰজন্মক বিপদকামী এটা অৱস্থাত আজি গুচি গৈছে, তাৰ আঁৰত যিখিনি আছে কিৰণ, সেই কিৰণখিনি আচলতে আমি ৰৌ বালিবোৰ উদ্ধাৰ কৰিব লাগিব।
তেতিয়াহ'লে অনাগততো এনেকুৱা ঘটনা হোৱাৰ পৰা আমাৰ সমাজখন উঠা পৰিব। সাবুৰ পৰা সূৰ্যোদয় কৰৰ ৰিপৰ্ট, এনিভাৰত 24। রামদেওর ঐতিহ্যমণ্ডিত পেরাভিটা সত্রত পরম্পরাগত লাড়ু উৎসব। প্রায় ছয় লাখ লাড়ুরে ভক্তক আদরিবলে এটা সাজু হয়েছে সত্র পরিচালনা সমিতি। এ সন্দর্ভত চাও হক এক প্রতিবেদন। ইতিমধ্যে আমার প্রায় 3.5 লাখ লাড়ু বনা হয়ে গেছে। ইয়াত গুড় আর চাউলের গুড়ি এটু আমার 8 মে বুধবার ভক্তসকলের মাজত আমি এই লাড়ু বিতরণ করিম। আর ইতিমধ্যে আমার লাড়ু প্রস্তুত করা হয়েছে, আর 2 দিন বাকি আছে। আমি এই 2 দিনও আমি লাড়ু বানাম। প্রায় 400 মানুষে আমার ইয়াত লাড়ু বানানোর কার্যত মানে আমাক সহায় করে। একদম মানে বামুণী শুয়ালকুচি বংশর এখানে হাজো গোটেই অঞ্চলের মানুষে আমাক সহায় করে। আর ইয়াত প্রায় হিসাব দিব নোৱাৰি, তথাপি মানে মানে অন্তত 12-14খন গাঁৱৰ মানুহে ইয়াত মানে যোগদান কৰিছে। আৰু সেই লাড়ু আমি ভক্তসকলৰ মাজত বিতৰণ কৰিব লাগিব। হাজোৰ পৰা মৃদুল মজুমদাৰৰ ৰিপৰ্ট, এনিভাৰত 24। অযোধ্যাত প্রধানমন্ত্রী নরেন্দ্র মোদী। মোদীময় হয়ে পড়িল প্রভু রামর ভূমি। রামলালা দর্শন প্রধানমন্ত্রী মোদীর, আর বিশাল রোড শোত মোদীক পুষ্পবৃষ্টি। এই সন্দর্ভত এক প্রতিবেদন চাওয়া হোক। মোদীময় হয়ে পড়িল প্রভুর রামর ভূমি। রামলালা দর্শন প্রধানমন্ত্রী মোদীর। বিশাল রোড শোত মোদীক পুষ্পবৃষ্টি। 7 মে তৃতীয় পর্যায়ের ভোট। আজি 5 বজাত তৃতীয় পর্যায়ত ভোট অনুষ্ঠিত হবলগিয়া সমষ্টি সমূহের নির্বাচনী প্রচার সমাপ্ত হয়। প্রচার সমাপ্তির দিন অযোধ্যাত শক্তি প্রদর্শন করলে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে। প্রধানমন্ত্রী নরেন্দ্র মোদী অযোধ্যাত উপস্থিত হয়ে রামলালাক দর্শন করে। রামলালার দর্শনের পাছতেই প্রধানমন্ত্রী অযোধ্যাত বিশাল রোড শোত অংশ লয়। রোড শোত হাজার হাজার লোকে পুষ্পবৃষ্টি করে মোদীক। এই সময়ছোৱাত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক প্ৰধানমন্ত্ৰীৰ সৈতে দেখা যায়। অযোধ্যাৰ বিশাল আলাদিনের চাকি কত পালে বীরেশ্বর দাসে। সিদিনাল বৈশিষ্ট্য চারিআলি এলাকার পথর দাঁতিত মাছ কাটি চলাইছিল ঘর। আজি কোটি টকার সম্পত্তির মালিক বীরেশ্বর।
চাওক এই সন্দৰ্ভত এক প্ৰতিবেদন। আল্লাদিনৰ চাকি কত পালে বীৰেশ্বৰ দাসে? সিদিনালৈ পথৰ দাঁতিত মাছ কাটি চলাইছিল ঘৰ, আজি কোটি কোটি টকাৰ সম্পত্তিৰ মালিক বীৰেশ্বৰ। সেইদিনালৈ গুৱাহাটীৰ বশিষ্ঠ চাৰিআলি এলেকাৰ পথৰ দাঁতিত কাটিছিল মাছ, মাছ বিক্ৰী কৰি চলাইছিল ঘৰ। কিন্তু আজি সেইদিন নাই বশিষ্ঠৰ নতুন বজাৰৰ বাকৰাপাৰাৰ বীৰেশ্বৰ দাসৰ। হঠাতে যেন জীৱন চক্ৰ সলনি হ'ল বীৰেশ্বৰ দাসৰ, কিয়নো ধন কুবেৰ বীৰেশ্বৰ দাসে পালে আল্লাদিনৰ চাকি। গুৱাহাটীৰ কুখ্যাত বীৰেশ্বৰৰ আছে বিৰাট নাম, নাম তেওঁৰ বীৰেশ্বৰ দাস। বীৰেশ্বৰ নাম যেনে কামো তেনে, বীৰেশ্বৰৰ আছে বিৰাট নাম। বীৰেশ্বৰ দাস অবৈধ কাৰবাৰত কুখ্যাত বুলি অভিযোগ আছে। গোটেই গুৱাহাটীৰ তীৰৰ মালিক হেনো বীৰেশ্বৰ। নিতৌ বীৰেশ্বৰৰ বুকিয়ে তীৰৰ টিকট বিক্ৰী কৰে গুৱাহাটীত। অসৎ পন্থাৰে ধন ঘটা বীৰেশ্বৰৰ কাহিনী ইমানতে শেষ হোৱা নাই। তীৰৰ সমানে সমানে চলাই গৈছে সুদৰ ৰমৰমীয়া বেহা। বীৰেশ্বৰে ক'তো পিছ পৰি থকা নাই, বীৰেশ্বৰে কৰি গৈছে বিৰাট অবৈধ কাৰবাৰ। আৰক্ষীয়ে দেখিও নেদেখাৰ ভাও ধৰি থকাৰ ফলতে ধন ঘটাৰ জিভাখন দীঘল হৈ গৈয়ে আছে বীৰেশ্বৰৰ। বীৰেশ্বৰে নকৰে কি, লক্ষ লক্ষ টকা বজাৰত মেলি দি সংগ্ৰহ কৰে সুত। কৈছোৱে নহয়, নাম যেনে কামো তেনে। ৰাজ্যৰ ৰাজধানী তীৰ যোৱা সুদৰ বেহা চলাইছে বীৰেশ্বৰে। কোনোৱে একোডাল কৰিব নোৱাৰে বীৰেশ্বৰ দাসক। বীৰেশ্বৰ সঁচাকৈ বাহুবলী, তেওঁক আৰক্ষীয়ে ধৰিবই নোৱাৰে। হয়তো আৰক্ষীয়েও জানে যে বীৰেশ্বৰ তীৰ যোৱা সুদৰ বেহা চলাই গৈছে, কিন্তু আৰক্ষীৰ হাত বন্ধা। গুৱাহাটী আৰক্ষীৰ নাকৰ তলতে তীৰ সুদৰ বেহা চলাই যোৱা বীৰেশ্বৰ দাসৰ সম্পত্তিৰ হিচাপ দিব লাগিলে আকৌ লাগিব এটা দিন। সামাজিক পৰিৱেশ বিঘ্নিত কৰা বীৰেশ্বৰৰ সম্পত্তি নাই ক'ত, ধন সংগ্ৰহৰ বাবে ৰাখিছে কালিয়াক। যদি কোনো লোকে বীৰেশ্বৰৰ পৰা সুদত টকা লৈ আদায় নিদিয়ে, তেন্তে কালিয়াই দাবী ধমকি দি মাটি পৰ্যন্ত দখল কৰি লয়। লখৰাৰ পৰা বশিষ্ঠলৈ গঢ়িছে মাটি সম্পত্তিৰ পাহাৰ। গুৱাহাটীত তীৰ যোৱা সুদৰ ব্যৱসায় চলাই থকা বীৰেশ্বৰৰ বিৰুদ্ধে সামাজিক পৰিৱেশ দূষিত কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। নিৰ্মাণ শ্ৰমিক, ছাত্ৰ, দোকানী আদিয়ে বীৰেশ্বৰ নিয়োগ কৰা বুকীৰ পৰা তীৰৰ টিকেট কাটে। আনহাতে দৰিদ্ৰ পৰিয়ালক টকা সুদত দি ভয় ভাবুকি দি 20% পৰ্যন্ত সুদ আদায় কৰে বীৰেশ্বৰে। বৰবিস্বৰূপ তীৰ যোৱা সুদৰ অবাধ প্ৰচলন অব্যাহত ৰখাৰ পাছতো বীৰেশ্বৰৰ ক্ষেত্ৰত হাত বন্ধা গুৱাহাটী আৰক্ষীৰ। কোনো অদৃশ্য শক্তিয়ে আৰক্ষীৰ হাত বান্ধি ৰাখিছে নেকি, সেয়াও এক ৰহস্য। মুখ্যমন্ত্ৰীৰ তীৰ যোৱা সুদ বিৰোধী অভিযানত ৰৌ বৰালি সকলো ধৰাত পৰিল, কিন্তু গুৱাহাটীৰ বীৰেশ্বৰক ধৰিবলৈ সাহস নহ'ল অসম আৰক্ষীৰ। পৰৱৰ্তী প্ৰতিবেদনত ধন কুবেৰ বীৰেশ্বৰৰ আন বহু কলা অধ্যায় ফাদিল কৰিব এনি ভাৰত 24ৰে। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। আৰু ইয়াৰ লগে লগে পুৱাৰ খবৰৰ মাজৰ পৰা মই ঋতুস্মিতা বিদায় লৈছোঁ। চাই থাকিব এনি ভাৰত 24। ধন্যবাদ।